এইদৰে চাম দুবইনৰ চেনেলটো এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। পি এম কিষাণ সন্মান নিধি আঁচনিখনৰ আপুনি যদি এজন হিতাধিকাৰী হয় বা এজন বেনিফিচিয়াৰী হয় তেনেহ'লে আজি এই ভিডিঅ'টো আপোনালোকৰ কাৰণে বহুতেই গুৰুত্বপূৰ্ণ হ'ব। পি এম কিষাণ সন্মান নিধি আঁচনিখনক লৈ কেইটামান গুৰুত্বপূৰ্ণ খবৰ পোহৰলৈ আহিছে। লগতে 17 নম্বৰ কিস্তিৰ যিটো পইচা আছে এই পইচাটো আপোনালোকৰ একাউণ্টত কেতিয়ালৈকে সোমাব, ইয়াক লৈ কিবা আপডেট আছে নেকি, এইটো বিষয়ে আজি এই ভিডিঅ'টোত আপোনালোকে গম পাব। গতিকে ভিডিঅ'টো সম্পূৰ্ণভাৱে প্ৰথমৰ পৰা শেষলৈকে চাব আৰু আপোনালোকে স্ক্ৰীণত চাব পাৰে। এতিয়া পি এম কিষাণৰ যিটো ৱেবছাইট আছে ৱেবছাইটটো বৰ্তমান বন্ধ কৰি থোৱা আছে বা ৱেবছাইটটো এতিয়া মেইনটেনেঞ্চ ব্ৰেক চলি আছে। আপোনালোকে যদি পি এম কিষাণ ৰিলেটেড কিবা যদি এতিয়া চাবলৈ যায়, ধৰি লওক বেনিফিচিয়াৰী ষ্টেটাছ বা ধৰি লওক কিবা আপুনি অন্য কিবা যদি কাম কৰিবলৈ যায় ই কে ৱাই চি পৰ্যন্ত, তেনেহ'লে আপুনি চাব পাৰে। ডিউ টু এপ্লিকেশ্যন মাইগ্ৰেশ্যন এণ্ড মেইনটেনেঞ্চ এক্টিভিটিজ দ্য চাৰ্ভাৰ অফ পি এম কিষাণ পৰ্টেল উইল নট এভেইলেবল ফ্ৰম 31 মাৰ্চ to 3 এপ্ৰিল 2024। পৰ্টেল উইথ ফুল ফাংচনেলিটিজ উইল বি এভেইলেবল ফ্ৰম 4 এপ্ৰিল। গতিকে 31 মাৰ্চৰ পৰা এই ৱেবছাইটটো কাম কৰা নাই, বন্ধ কৰি থোৱা আছে আৰু 4 তাৰিখ অৰ্থাৎ অহাকালিলৈকে এই ৱেবছাইটটো এনেকৈ থাকিব। গতিকে আপোনালোকে অহাকালি ৰাতিপুৱাৰ পৰা কোৱামতে আপোনালোকে ছাইটটো আকৌ ইউজ কৰিব পাৰিব। এতিয়া আপোনাক কৈ দিওঁ যে এই ছাইটটো কিয় মেইণ্টেনেঞ্চ ব্ৰেক ইমান দিন লৈছে। আগততো আপোনাৰ ধৰি লওক 1 ঘণ্টা 2 ঘণ্টা লয়, কেতিয়াবা 1 দিন লয়, কিন্তু এতিয়া 4 দিন পৰ্যন্ত কিয় মেইণ্টেনেঞ্চ ব্ৰেক চলিছে আৰু ইয়াৰ পৰা আপোনালোকক কি লাভ হ'ব সেইটো বিষয়ে কৈ দিওঁ। পি এম কিষাণ সন্মান নিধি আঁচনিখনৰ যিসকল লোকে ধৰি লওক 16 নম্বৰ কিস্তিৰ পইচা লাভ নকৰিলে বা তাৰ আগৰ কিস্তিসমূহ পইচা লাভ কৰা নাই, তেওঁলোকক চৰকাৰে কৈছিলে যে 31 মাৰ্চৰ আগত আপুনি পি এম কিষাণৰ যিটো ই কে ৱাই চি লেণ্ড শ্বেডিং বেংক আধাৰ লিংক এইসমূহ যদি কৰি লয় তেনেহ'লে আপুনি পি এম কিষাণৰ যিটো 16 নম্বৰ কিস্তিৰ পইচা সেইটো আপোনালোকৰ একাউণ্টত সোমাব। গতিকে 31 মাৰ্চলৈকে আপোনালোকৰ হাতত সময় আছিলে, বহুত প্ৰথমে আছিলে আপোনাৰ 22 ফেব্ৰুৱাৰীলৈকে, 22 ফেব্ৰুৱাৰীৰ পিছত তেওঁলোকে ডেটটো বঢ়াই মেলি 31 মাৰ্চ কৰি দিলে। গতিকে আপুনি 31 মাৰ্চৰ ভিতৰত যদি আপোনাৰ ই কে ৱাই চি লেণ্ড শ্বেডিং এইবিলাক কৰি ল'লে তেনেহ'লে আপোনালোকৰ যিখিনি ডাটা আছে এই ডাটাখিনি এতিয়া ইয়ালৈ আপোনাক মানে আপডেট কৰা হৈছে আৰু যিসকল লোকে ধৰি লওক নতুনকৈ পি এম কিষাণ আঁচনিখনত এপ্লাই কৰিছিলে, নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিছিলে, ৰেজিষ্টাৰ হৈ যোৱাৰ পিছতো তেওঁলোকৰ যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ সেইটো তেওঁলোকে পোৱা নাছিলে বা তেওঁলোকে যদি বেনিফিচিয়াৰী ষ্টেটাছো চেক কৰিবলৈ যায় তাৰপাছতো তেওঁলোকে সেই বস্তুখিনি পোৱা নাছিলে বা তাত শ্ব' কৰা নাছিলে, সেইকাৰণে এতিয়া পি এম কিষাণৰ ৱেবছাইটটোত কি হৈছে সকলোবিলাক বস্তু আপডেটেড কৰা হৈছে। যিমানবিলাক ধৰি লওক নতুন বেনিফিচিয়াৰী এড হ'ল, যিমানবিলাকত ধৰি লওক ই কে ৱাই চি হ'ল, লেণ্ড শ্বেডিং হ'ল, এই সকলোবিলাক বস্তু তেওঁলোকৰ আকৌ আপডেট কৰা হৈছে। গতিকে আপুনি পি এম কিষাণৰ যদি এজন বেনিফিচিয়াৰী হয় আৰু আপুনি যদি ধৰি লওক 16 নম্বৰ কিস্তি নাপালে বা তাৰ আগৰ কিস্তি পোৱা নাছিলে বা আপুনি ধৰি লওক আগতে সকলোবিলাক বস্তু কমপ্লিট কৰি থ'লে, লেণ্ড শ্বেডিং, ই কে ৱাই চি বেংক আধাৰ লিংক সকলোবিলাক যদি ঠিক কৰি থৈছে তাৰপাছতো আপুনি পইচা পোৱা নাই, তেনেহ'লে আপোনালোকে এইখিনি বস্তু এতিয়া আপডেট কৰি দিয়া হ'ব। 4 এপ্ৰিল অৰ্থাৎ অহাকালিৰ ভিতৰতে সকলোবিলাক বস্তু আপডেট হৈ যাব। গতিকে আপুনি পি এম কিষাণত যদি নতুনকৈ ৰেজিষ্টাৰ কৰিছে তেতিয়াহ'লে আপোনালোকৰ যিটো বেনিফিচিয়াৰী ষ্টেটাছ সেইসমূহ চেক কৰিব পাৰিব আৰু যিসকল লোকে ধৰি লওক ৰিচেণ্টলি ই কে ৱাই চি লেণ্ড শ্বেডিং কৰিছে তেওঁলোকৰ বস্তুখিনি এতিয়া ইয়াত আপ টু ডেট দেখুৱাব। এতিয়া আহোঁ যে 17 নম্বৰ যিটো কিস্তিৰ পইচা এইটো আপোনালোকে কেতিয়া লাভ কৰিব। চ' 17 নম্বৰ কিস্তিৰ পইচাটোক লৈ এতিয়ালৈকে কোনো আপডেট অহা নাই, কাৰণ পি এম কিষাণৰ 16 নম্বৰ কিস্তিৰ পইচা এতিয়াও মানুহৰ একাউণ্টত চৰকাৰে দিয়াৰ কাম কৰি আছে, কাৰণ বহুতৰে ই কে ৱাই চি লেণ্ড শ্বেডিং কৰা নকৰা কাৰণে তেওঁলোকে পইচাটো লাভ কৰা নাছিলে। 31 তাৰিখলৈকে টাইমো দিছিলে, গতিকে এতিয়াও তেওঁলোকৰ কিস্তিসমূহ পইচা আকৌ সোমাব, লাহে ধীৰে দুটা এটা কিস্তি মানুহৰ সোমাই থাকিব। গতিকে 17 নম্বৰ কিস্তিৰ যিটো পইচা এই পইচাটো আপোনালোকে এপ্ৰিল মাহত পোৱাৰ কোনো চান্স নাই। গতিকে আহিবলগীয়া সময়ত ইলেকশ্যনো আহিব, গতিকে কোনো ধৰণৰ এনেকুৱা অফিচিয়েল ডেট নাই যে পি এম কিষাণৰ যিটো 17 নম্বৰ কিস্তিৰ পইচা আপুনি কেতিয়া লাভ কৰিব। বাকী আপুনি যদি নতুনকৈ এপ্লাই কৰিব বিচাৰে পি এম কিষাণ আঁচনিখনত তেনেহ'লে আপুনি এতিয়া এপ্লাই কৰিব পাৰে, ওচৰৰ চি এছ চি চেণ্টাৰত গৈ আপোনালোকে পি এম কিষাণৰ কাৰণে এপ্লাই কৰিবগৈ পাৰিব। গতিকে এইটো আছিলে যে আপোনালোকে দিবলগীয়া ইনফৰ্মেশ্যন। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টোৰ পৰা বহুতখিনি কথা গম পালে আৰু পি এম কিষাণ ৰিলেটেড আপোনালোকে বহুতে মোক সুধি আছিলে যে আমি পি এম কিষাণৰ যিটো বেনিফিচিয়াৰী ষ্টেটাছ চিঅ' কিয় চেক কৰিব পৰা নাই, ই কে ৱাই চি কৰিলোঁ তাৰপাছতো আমাৰ ই কে ৱাই চিটো ইয়াত নাই কৰা কিয় দেখুৱাইছে। গতিকে যিমানখিনি প্ৰব্লেম আপোনাৰ হৈ আছিলে এই সকলোবিলাক ঠিক কৰিবৰ কাৰণে মেইণ্টেনেঞ্চ ব্ৰেক দিছিলে ৱেবছাইটটোত আৰু আপোনালোকে এইখিনি বস্তু এতিয়া চাব পাৰিব অহাকালিৰ পৰা। লগত এটা নতুন ভিডিঅ'ত আজিলৈ ধন্যবাদ।